অব্যক্ত কথাৰ ভাজত বহু কথাই ৰৈ যায়। কম কম বুলিও যিবোৰ কথা কোৱা নহয়, কিন্তু সাহসৰ বাবে নহয়, আত্মসন্মানৰ বাবেই এনেকুৱা হয়। বাৰু জানেনে, ঔকুমলীয়া হাঁহিত কিমান সুখৰ ৰচনা ৰচে, আৰু হৃদয়ৰ কোনোবাখিনিত আজিও সপোনে কিমান ভুমুকি মাৰে। এই যে সুবাসেৰে ভৰা লিহিৰি লিহিৰি সেউজ জীৱনত, আলফুলে আঁকি দিয়া মৌ বৰষা ভাৱত, আজিও বাৰু পৰেনে মনত নিস্বাৰ্থৰে আগুৱাই যোৱা, সমাজৰ হকে কাম কৰি কৰি ভাগৰি পৰা, আৰু দুৰ্বাৰ গতিত হাঁহি হাঁহি সকলোৰে পিনে হৃদয়েৰে এবাৰ হলেও চোৱা।